নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰিৰ ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। গতিকে যদি আপোনালোকে এটা চাকৰি লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰিব, তেতিয়াহে মোৰ ভিডিঅ' আহিলে আপোনালোকে নটিফিকেশ্যন লাভ কৰিব আৰু ৰেগুলাৰ ওলোৱা চাকৰিৰ বিষয়ে আপোনালোকে খবৰ পাই থাকিব। গতিকে আপোনালোকৰ বাবে আজি মই যিটো এডভাৰটাইজমেণ্ট লৈ আহিছোঁ, এডভাৰটাইজমেণ্টৰ খবৰ লৈ আহিছোঁ, সেইটো দেৰি নকৰি আহক আৰম্ভ কৰোঁ। আজি যিটো মই আপোনালোকক ভেকেঞ্চিৰ বিষয়ে ক'ম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ পৰা প্ৰকাশিত হৈছে, দুৰ্যোগ ব্যৱস্থাপনা সংস্থাৰ পৰা এতিয়াও এডভাৰটাইজমেণ্টটো প্ৰকাশিত হৈছে। গোটেই ডিটেইলছ মই আপোনালোকক এই ভিডিঅ'টোত জনাই দিম। আপোনালোকে ফৰ্ম এখন প্ৰকাশ কৰিছে, সেই ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে কি সকলোখিনি মই ভিডিঅ'টোত দেখুৱাই দিম। ভিডিঅ'টো অলপ দীঘল হ'ব পাৰে, আপোনালোকে ভিডিঅ'টো চাব, তেতিয়াহে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগে আৰু কেনেকৈ এইটোত এপ্লাই কৰিব লাগে সেই বিষয়ে আপোনালোকে জানিব পাৰিব। শেষত মই একেবাৰে শেষত ফৰ্মখন ফিল আপ কৰা আপোনালোকক দেখুৱাই দিম। প্ৰথমতে মই আপোনালোকক ভিডিঅ'টোৰ ডিটেইলছখিনি জনাই দিওঁ, আপোনালোকক কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন বিচাৰিছে আৰু কেনেকুৱা ধৰণৰ ভেকেঞ্চি হয়। আপোনালোকক প্ৰথমতে মই আপোনালোকক জনাই দিওঁ, ইয়াৰ বাবে আপোনালোকৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। গ্ৰেজুৱেশ্যন কৰিলে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আপোনালোকে এটা কাম কৰিব পাৰে, ডিটেইল এডভাৰটাইজমেণ্ট নটিছখন আপোনালোকে ইয়াতে গৈ চাই ল'ব পাৰে, এইটো তেওঁলোকৰ অফিচিয়েল ৱেবছাইট। সদায় মই জেনুইন এডভাৰটাইজমেণ্টৰ খবৰ লৈ আহোঁ, আপোনালোকে যদি চাব বিচাৰে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এই নটিফিকেশ্যনখনৰ বিষয়ে আপোনালোকে ডিটেইলছ পঢ়ি ল'ব পাৰিব নিজে, তাৰপিছত আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে ইয়াৰ বাবে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লে ইয়াতে আবেদন কৰিব পাৰিব। গ্ৰেজুৱেশ্যন যিকোনো হ'লে হ'ব, বিএ বিএসসি নাইবা বিকম করা হলে আপনাদের ইয়াতে আবেদন কৰিব পাৰিব। লগতে আপনাদের ইয়াতে কম্পিউটার ডিপ্লোমা কোর্স করা হব লাগিব বুলি কৈছে। আপনাদের যদি কম্পিউটার ডিপ্লোমা কোর্স করে থৈছে ওয়ান ইয়ারের, তেতিয়াহলে আপনাদের ইয়াতে আবেদন কৰিব পাৰিব। আৰু ইয়াতে আপনাদের এমএস অফিস, ওয়ার্ড, এক্সেল, পাওয়ার পয়েন্ট এইবিলাকৰ বিষয়ে জানিব লাগিব বুলি কৈছে। কম্পিউটার নলেজত এইখিনি আজিকালি প্রত্যেকটো চাকরির ক্ষেত্রতে বিচাৰে, কারণ আজিকালি কম্পিউটার অবিহনে একো কামেই নহয়। এই ক্ষেত্রত আপনাদের যিটো ভেকেন্সি কৈছে ইয়াতে টেকনিক্যালর ভেকেন্সি হয়, এই ভেকেন্সিটো আপোনালোকে গম পায় টেকনিক্যাল এসিষ্টেণ্টৰ ভেকেন্সি হয় এই ভেকেন্সিটো। গতিকে ইয়াৰ ক্ষেত্ৰত আপোনালোকে সেই টেকনিক্যাল এসিষ্টেণ্টৰ ভেকেন্সিৰ ক্ষেত্ৰত আপোনালোকে তেনেকুৱা ছিমিলাৰ আপোনালোকৰ কাম কৰা এক্সপিৰিয়েঞ্চ এটা বিচাৰিছে। যদি আপোনালোকে ক'ৰবাত তেনেকুৱা ছিমিলাৰ কাম কৰিছিলে তেতিয়াহ'লে কোনোবা এজেঞ্চিতেই হওক নাইবা কোনোবা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টতেই হওক যদি কাম কৰিছিলে তেতিয়াহ'লে আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। এজৰ ক্ষেত্ৰত 35 ইয়াৰ্চলৈকে সময়সীমা দিছে। প্ৰথমতে আপোনালোকৰ 12 মান্থলৈকে হ'ব, তাৰপিছত সময়সীমা বঢ়াই 24 মান্থলৈকে আপোনালোকৰ এই জবৰ ডিউৰেশ্যনটো থাকিব। অৰ্থাৎ এইটো কণ্ট্ৰেকচুৱেল বেচিছত হ'ব, ইয়াতে কোনো ধৰণৰ পাৰ্মানেণ্ট নহয়। ডিউটি ষ্টেচন ক'ত হ'ব? আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি জনতা ভৱন দিছপুৰ, এইটো হ'ব আপোনালোকৰ ডিউটিৰ ঠাই। 22,000কৈ আপোনালোকক চেলৰি প্ৰদান কৰা হ'ব। কেনেকুৱা ধৰণৰ ডিউটি এণ্ড ৰেছপনচিবিলিটি হ'ব? ডাটা এণ্ট্ৰি ৱৰ্কৰ ক্ষেত্ৰত কম্পিউটাৰ এইবিলাক কাম কৰিব লাগিব বুলি ইয়াতে উল্লেখ কৰা হৈছে। ইয়াতে ফৰ্মখনৰ বিষয়ে মই আপোনালোকক জনাই দিছোঁ। ইয়াতে ফৰ্মখন আপোনালোকে ফৰ্মখন যিখন দিছে সেইখন ফিল আপ কৰিব লাগিব। ফিল আপ কৰি আপোনালোকে 20 তাৰিখৰ আগত, মে' মাহৰ আপোনালোকৰ 20 তাৰিখৰ আগত আপোনালোকে তেওঁলোকৰ যিটো এড্ৰেছ দিছে সেই এড্ৰেছটো পঠিয়াব লাগিব। ফৰ্মখন ফিল আপ কৰি ল'ব, এই এড্ৰেছটো আপোনালোকে চাই লওক, দ্য ষ্টেট প্ৰজেক্ট কোঅৰ্ডিনেটৰ আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব। এনভেলপৰ ওপৰত এই এড্ৰেছটো আপোনালোকে লিখি দিব। আপোনালোকে নিজে এপ্লাই নকৰিলেও বন্ধুবৰ্গত শ্বেয়াৰ কৰিব যাতে তেওঁলোকে আবেদন কৰিব পাৰে। তেওঁলোকে যদি ক'ৰবাত এজেঞ্চিত বা কিবাত আপোনালোকে এনেকুৱা ধৰণৰ কাম কৰি আছে, ডাটা এণ্ট্ৰি ক্ষেত্ৰতেই হওক নাইবা অফিচিয়েলি তেনেকুৱা কিবা কাম কৰি আছে, কম্পিউটাৰ এছিষ্টেণ্টৰ ক্ষেত্ৰতে হ'ল, টেকনিকেল কিবা কাম কৰি আছে, তেতিয়াহ'লে আবেদন কৰিব পাৰিব। ইয়াতে টেকনিকেল কামহে হয়, গতিকে টেকনিকেল এছিষ্টেণ্ট যিহেতু, তাৰপিছত ইয়াতে আপোনালোকে চাব পাৰে, ইয়াতে পোষ্ট এপ্লাইড ফৰ মাৰ্ক এগেইনষ্ট, ইয়াতে আপোনালোকে টিক মাৰ্ক দিব। তাৰপিছত ইয়াতে কি কি বিচাৰিছে আপোনালোকে এবাৰ পঢ়ি চাব, গোটেই ফৰ্মখন এবাৰ পঢ়ি চাব, তাৰপিছত আপোনালোকে নিজে এপ্লাই কৰিব পাৰিব। ইয়াতে আপোনালোকৰ কেপিটেল লেটাৰ নামটো লিখিব, আপোনালোকে মহিলা হ'লে মহিলাত্ৰী দিব, পুৰুষ হ'লে পুৰুষত্ৰী দিব, আপোনালোকৰ ডেট অফ বাৰ্থ দিব, HSLC এডমিট কাৰ্ডত যিখন আছে সেইটো দিব, এজৰ ক্ষেত্ৰত আপোনালোকৰ এজটো ইয়াতে দি দিব। তাৰপিছত আপোনালোকৰ কোন কেটেগৰী হয় সেইটো দিব, SC ST OBC কোনটো হয় দিব, দেউতাৰ নাম দিব, মাৰ নাম দিব আপোনালোকৰ,
তাৰপিছত এইটো থাকিলে এইটো টিপ প্ৰেজেণ্ট অকুপেশ্যন যদি কিবা কৰি আছে ইয়াতে দিব এডুকেশ্যন কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন এইচ এছ এল চি হায়াৰ ছেকেণ্ডাৰী আৰু ডিগ্ৰীৰ আপোনালোকৰ দিব যিহেতু ইয়াতে গ্ৰেজুৱেশ্যন বিচাৰিছে আদাৰ কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত কম্পিউটাৰ ডিপ্ল'মাৰ কোৱালিফিকেশ্যনটো দিব কম্পিউটাৰ প্ৰফিচিয়েঞ্চি ইয়াতে কোৰ্চটো ইয়েছ নটো দি দিব ইয়াতে আৰু আপোনালোকৰ যে এক্সপিৰিয়েঞ্চ বিচাৰিছে সেই এক্সপিৰিয়েঞ্চটো ইয়াতে দিব লাগিব আপোনালোকে যদি ক'ৰবাত কাম কৰিছিলে তেতিয়াহ'লে ইয়াতে নামটো দি দিব কেতিয়াৰ পৰা কেতিয়ালৈকে কৰিছিলে সেইটো দি দিব তাৰপিছত লেংগুৱেজটো দিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ দিব ইয়াতে এড্ৰেছ দিব তাৰপিছত আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ দিব পিনক'ডকেইটা লিখিব নাপাহৰিব তাৰপিছত ইমেইল আই ডি আপোনালোকে দিব নাপাহৰিব টেলিফোন নাম্বাৰ মোবাইল নাম্বাৰ আপোনালোকে দিব এইখনেই হৈছে ফৰ্ম এইখন ফিল আপ কৰিব ইয়াতে ছিগনেচাৰ মাৰিব আপোনালোকে ছিগনেচাৰ মাৰি আপোনালোকে যিটো এড্ৰেছ দিছে তেওঁলোকৰ এই এড্ৰেছটোত পঠিয়াই দিব একেবাৰেই নাপাহৰিব এইটো হৈছে তেওঁলোকৰ এড্ৰেছ এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব 20 তাৰিখলৈকে সময়সীমা আছে আবেদন কৰিব বিচাৰিলে আবেদন কৰিব পাৰিব যদি এতিয়ালৈকে ভিডিঅ'টো চাই আছে নিশ্চয় ভিডিঅ'টো ভাল লাগিছে কিবা জানিবলগীয়া থাকিলে মোক কমেণ্টত আপোনালোকে সুধি ল'ব পাৰিব আৰু অফিচিয়েল ন'টিফিকেশ্যনখন আপোনালোকে এবাৰ চেক কৰি চাব এতিয়া যদি চেনেলটো ছাবস্ক্ৰাইব কৰে নাই সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ চাকৰি খা খবৰ পাবৰ বাবে আজিলৈ ইমানখিনিয়ে ধন্যবাদ।